হে গাইজ, আজিৰ ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট হয় আপোনালোকৰ কাৰণে, আমাৰ দেশৰ কাৰণে, ইণ্ডিয়াৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয়। চ' প্লিজ, মই আপোনালোকক পাৰ্চনেলি ৰিকুৱেষ্ট কৰিছোঁ, ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা একদম লাষ্টলৈ চাওক প্লিজ। এতিয়া চাওক, আমাৰ ইণ্ডিয়াত বৰ্তমান কি হৈছে, কেইটামান হেচটেগ বহুত ট্ৰেণ্ড কৰি আছে। ধৰি লওক, বাইকট চাইনা, বাইকট চাইনিজ প্ৰডাক্টছ, বাইকট চাইনিজ এপছ। চাইনিজ এপছৰ অবিহনে আমাৰ মোবাইলটো যেন আজিকালি আমাৰ স্মাৰ্টফোনবিলাক ইউজলেছ যেন লাগে। কাৰণ আমি আমাৰ মোবাইলটো যদি খুলি চাওঁ, আমাৰ তাতে গোটেই চাইনিজ এপছ দি ভৰ্তি। আমি এণ্টাৰটেইনমেণ্টৰ কাৰণে আমি চাইনিজ এপছৰ বাহিৰে আমি বেলেগ এপৰ কথা ভাবিবই নোৱাৰোঁ। যেনেকৈ ধৰি লওক, আপোনাৰ টিকটক, পাবজি মোবাইল, শ্বেৰিট, জেণ্ডাৰ, কেম স্কেনাৰ, বিউটি প্লাছ, সেইবিলাক নোহোৱাকৈ যেন আমাৰ লাইফটোৱে যেন কেনেকুৱা যেন এটা লাগি যায়। মোবাইল যেন খালী খালী, মোবাইলৰ যেন একো কামে নাই, হয় ন? কিন্তু এইবিলাক গোটেই চাইনিজ এপছ হয়। এনেকুৱা ধৰি লওক, আজিকালি কি হৈছে, আমাৰ ইণ্ডিয়াৰ যিমান ধৰি লওক নিউজ যিখিনি আছে, নিউজ চেনেলবিলাকো গোটেই এনেকুৱাই মানে হেৰি দি আছে, ভিডিঅ'বিলাক এৰি আছে যে কি আমাৰ চাইনিজ প্ৰডাক্টছ এপছবিলাক কি কৰিব লাগে, বাইকট কৰিব লাগে, আনষ্টল কৰি দিব লাগে। কিন্তু কোনেও এইটোৰ বিষয়ে ডিছকাছ নকৰে যে আমি সেইবিলাক এপ যদি চাইনিজ এপছবিলাক যদি ইউজ নকৰোঁ, ইয়াৰ সলনি আমি কি এপ ইউজ কৰিম? কিবাতো আমাক এণ্টাৰটেইনমেণ্টৰ কাৰণে লাগিবই, ৰাইট? তো মই এনেকৈ আপোনালোকক 10টা মোষ্ট পপুলাৰ চাইনিজ এপছৰ কথা মই আপোনালোকৰ লগত ডিছকাছ কৰিম, যিবিলাকৰ সলনি আপুনি কি বেলেগ আৰু এপ ইউজ কৰিব পাৰে, যিবিলাক চাইনিজে চাইনাই বিয়াৰ নকৰে, মানে চাইনাৰ নহয় যিকেইটা এপ। নাম্বাৰ ওৱান, টিকটক, দি মোষ্ট পপুলাৰ এপ। সকলোৱে জানে আজিকালি, সকলোৰে মোবাইল যদি আমি খুলি চাওঁ, টিকটকটো ইনষ্টল কৰোঁ। চ' প্লিজ, আনষ্টল টিকটক, আৰু টিকটকৰ সলনি আপুনি ইউজ কৰিব পাৰে আমাৰ ইণ্ডিয়া, মেড ইন ইণ্ডিয়া, বলো ইণ্ডিয়া এপটোৰ নাম হ'ল বলো ইণ্ডিয়া। আৰু যিকেইটা মই এপৰ বিষয়ে আপোনালোকক ক'ব গৈ আছোঁ আৰু ক'লোঁ, সেইখিনি গোটেইখিনি লিংক মই মোৰ যিটো ইউটিউব চেনেল আছে, ইটেক আছাম, তো তাৰে ডিছক্ৰিপশ্যনত মই গোটেইকেইটাৰ ডাইৰেক্ট লিংক দি দিম, যাৰ থ্ৰুদি আপুনি যাই কিনে ইনষ্টল কৰি ল'ব পাৰিব, আপুনি ডাউনলোড কৰি কিনে। তো নাম্বাৰ টু এপ যিটো নেকি চাইনিজ হয়, পাবজি মোবাইল, মষ্ট পপুলাৰ গেমছ হয়। এতিয়া এইটোৰ বিষয়েনো কোন নাজানে? তো এইটো আমি দেশৰ কাৰণে এইটো আনষ্টল কৰিব লাগিব। ইয়েছ, আপুনি দেশৰ কাৰণে এইখিনিতো কৰিব পাৰে। তো আপুনি পাবজি মোবাইল আনষ্টল কৰক, আৰু ইয়াৰ সলনি আপুনি COD খেলিব পাৰে, কল অফ ডিউটি। নাম্বাৰ থ্ৰী এপ, UC ব্ৰাউজাৰ। মই আজি মই এটা বস্তু বুজি নাপালোঁ, মানে UC ব্ৰাউজাৰ কিয় ইউজ কৰি আছে ইয়াৰ? এই আজিকালি UC ব্ৰাউজাৰৰ দিন নাইতো, হ'লেও মানুহে ইমান ইউজ কৰি আছে। UC ব্ৰাউজাৰৰ ঠাইত আপুনি গুগলৰ ক্ৰোম ব্ৰাউজাৰ ইউজ কৰিব পাৰে। আজিকালিতো সকলো স্মাৰ্টফোনতে এভেইলেবল, হয় ন? তো সেইটো ইউজ কৰক, সেইটো ফাষ্ট হয় প্লাছ ছিকিউৰ হয় মোৰ দেন UC ব্ৰাউজাৰ। অ'কে, নাম্বাৰ ফ'ৰ্থ, শ্বেৰিট জেণ্ডাৰ। শ্বেৰিট জেণ্ডাৰ আমি ফাইল ট্ৰান্সফাৰ কৰাৰ কাৰণে আমি বেলেগ এপৰ কথা মানে নাজানোৱে যে মানে শ্বেৰিট আৰু জেণ্ডাৰে আছে ফাইল ট্ৰান্সফাৰ কৰাৰ কাৰণে। কিন্তু ইয়াৰ সলনি আপুনি ইয়াতকৈ ফাষ্ট এপ এটা আছে যিটো আপুনি ইউজ কৰি কিনে আপোনাৰ ফাইলবিলাক এটা মোবাইলৰ পৰা আন এটা মোবাইললৈ ট্ৰান্সফাৰ কৰিব পাৰে, এণ্ড ইয়েছ, ছিকিউৰ হয়। সেইটো হ'ল কি, আপুনি শ্বেৰিট জেণ্ডাৰৰ ঠাইত আপুনি ইউজ কৰিব পাৰে গুগলৰ ফাইলছ নামৰ এপটো। অ'কে, নাম্বাৰ ফিফ্থ, কেম স্কেনাৰ। আপুনি ডকুমেণ্টছ, আমি যেতিয়াই মানে আমি ডকুমেণ্টছ স্কেনিং কৰাৰ কথা ভাবোঁ, আমি কেম স্কেনাৰৰ কথা ভাবোঁ। কিন্তু কেম স্কেনাৰতকৈ ভাল এটা এপ আছে যিটো হ'ল এডব স্কেন। আপুনি কেম স্কেনাৰৰ ঠাইত এডব স্কেন ইউজ কৰিব পাৰিব। নাম্বাৰ ছিক্স, বিউটি প্লাছ। ফটো এডিটিঙৰ কাৰণে বিউটি প্লাছ আপুনি ইউজ কৰে, কিন্তু ইয়াৰ সলনি আপুনি বেলেগ এপো ইউজ কৰিব পাৰে, লাইক B612 বিউটি এণ্ড ফিল্টাৰ। অ'কে, নাম্বাৰ ছেভেন, ক্লাব ফেক্টৰী। অ' ভাই, আপুনি এমেজন ইণ্ডিয়া, ফ্লিপকাৰ্ট এইবিলাক থৈ কিনে কিয় আপুনি ক্লাব ফেক্টৰী এপ ইউজ কৰিব লাগে? চ' প্লিজ, ক্লাব ফেক্টৰী আপুনি আপোনাৰ মোবাইলত যদি আছে আনষ্টল কৰক, আৰু ইয়াৰ সলনি আপুনি এমেজন ইণ্ডিয়া, ফ্লিপকাৰ্ট, অন্য বেলেগ কিবা আপুনি এপ ইউজ কৰক। অ'কে, নাম্বাৰ এইট, এপলক। অ' ভাই, মই অলৰেডি এটা ভিডিঅ' বনাইছোঁ, আপুনি কিয় এপলক ইউজ কৰে? আপোনাৰ হোৱাটছএপটো ছিকিউৰ কৰি ৰখাৰ কাৰণে। আৰু যদি আপুনি হোৱাটছএপে যদি ছিকিউৰ কৰি ৰাখিব বিচাৰিছে, আপোনাৰ থাৰ্ড পাৰ্টি এপৰটো আপোনাৰ দৰকাৰ নাই। আপুনি ইয়াৰ সলনি আপুনি হোৱাটছএপে নিজে সিহঁতে ফিচাৰ্ছ এটা দিছে, ইয়াৰ ওপৰত মই ভিডিঅ'ও এটা বনাইছোঁ, কেনেকৈ আপুনি থাৰ্ড পাৰ্টি এপ ইউজ নকৰাকৈও আপুনি কি কৰিব, আপোনাৰ কি বুলি কয়, হোৱাটছএপটো আপুনি ছিকিউৰ কৰি ৰাখিব পাৰিব। আৰু বেলেগ বেলেগো এপ আছে, যেনেকৈ ধৰি লওক বাকী ধৰি লওক মেছেজ হওক বা কিবা সেনেকুৱা বেলেগ যদি বস্তু আপুনি ছিকিউৰ কৰি ৰাখিব বিচাৰিছে, আপুনি এপলকৰ সলনি আপুনি নৰ্টন এপলক এটা আছে, প্লে' ষ্ট'ৰত ইজিলি এভেইলেবল পাই যাব, তাতে আৰু আপুনি ইনষ্টল কৰি লওক, সেইটো ইউজ কৰক আপুনি এপলকৰ ঠাইত। নাম্বাৰ নাইন, টাৰ্বো VPN। VPN আমি ইউজ কৰি আছোঁ, টাৰ্বো সকলোৰে মুখত শুনা পাওঁ। ইয়াৰ সলনি আপুনি ইয়াতকৈ ভাল এটা এপ আছে, প্ৰটন VPN বুলি, প্ৰটন VPN এপ ইউজ কৰক আপুনি।
Okay, number 10, last one, parallel space. Ami eta app double kori jodi solabo bisaru. Okay, tetia ami parallel space to ami use kori silu. Yar holo ni apni app cloner eta pai, Play Store pai jabo, etu apni use kori bo pare. To ajir video to ekhi niye. Jodi bhal paise please video to share kori dio. আর প্লিজ ভিডিওটো সিরিয়াসলি লও আপনি জিম্মান নাকি সাইনিস অ্যাপ আপনি ইনস্টল দি রাখিছে এইখিনি আনস্টল করে দিও আর আপনার কেন কোয়েশ্চন হদিব পারে ও ভাই বহুত লেকচার মারিলি কলি সাইনিস অ্যাপস বিলাক আনস্টল করে দিল কিন্তু মোবাইল তো আমি সাইনিস অ্যাপস মোবাইল সাইনিস মোবাইল আমি ইউজ করি আছো ও ভাই অ্যাপ বিলাক তো ইতিয়া তো আমি কমসে কম হেরি করিব পারো ন আনস্টল করি কেনে ইয়ার হলনি আমি তো আমার বহুত আমি অল্টারনেট অ্যাপ পাই আছো ন এবিলাক কমসে কম ইউজ করি আমার দেখার কারণে এইখিনি তো অলপ করো আমি লাহে লাহে ইয়েস আমি হার্ডওয়্যারৰ ফালেও যাম লাহে লাহে আমি হার্ডওয়্যারো চাইনিজ যিবিলাক হার্ডওয়্যার ধৰি লওক মোবাইল স্মার্টফোন হওক বা বেলেগ যিকোনো ইলেকট্ৰনিক ডিভাইচ হওক আমি সেইবিলাকো লাহে লাহে কমাই দিম ঠিক আছে দুই তিনি বছৰত আমি যিমান পাৰো আমি আমিয়ে কৰিব লাগিব আমি ৰাইজে কৰিব লাগিব এইখিনি বস্তু হয় ন তো আমি সকলোৱে মিলি কিনে সেইবিলাকো লাহে লাহে বৰ্জন কৰিবলৈ চেষ্টা কৰিম আপুনি প্ৰতিজ্ঞা কৰক ময়ো প্ৰতিজ্ঞা কৰিছোঁ আজিৰ পৰা কোনো ধৰণৰ চাইনিজ এপ্স ইউজ নকৰোঁ আমি প্লাস কোনো ধৰণৰ চাইনিজ প্ৰডাক্ট যিবিলাক আছে নতুনকৈ আমি কোনো ধৰণৰ চাইনিজ প্ৰডাক্ট আমি নিকিনো আৰু সেইবিলাক যেতিয়া নেকি আমি কিনা বন্ধ কৰি দিম আমাৰ এতিয়া কি কৰিব নতুনকৈ মেনুফেকচাৰ কৰিব এইবিলাক বস্তু অলৰেডি সিহঁতে প্লেনিং কৰি আছে হয় ন তো মই আপোনালোকক বাৰে বাৰে ৰিকুৱেষ্ট কৰিছোঁ প্লিজ এতিয়া আনইনষ্টল কৰি দিয়ক আৰু ইয়াৰ সলনি আপুনি এণ্টাৰটেইনমেণ্টৰ কাৰণে যিখিনি কথা ক'লোঁ সেইবিলাক আপুনি ইউজ কৰক আৰু ইহঁতৰ গোটেই লিংকখিনি আপুনি আমাৰ হোৱাটছএপ গ্ৰুপতো পাই যাব প্লিজ তাতেও আপুনি এড হ'ব পাৰে প্লাছ আমাৰ যিটো নেকি হেৰি আছে কি বুলি কয় ইউটিউব চেনেল আছে ইটেক আছাম বুলি তাতে আমাৰ ডেচক্ৰিপশ্যনত গোটেইখিনি এপছৰ লিংক মই দি দিম আৰু চাইনিজ এপ যিবিলাক আছে যদি আপুনি নাজানে ইয়াৰ কাৰণেও আমাৰ হোৱাটছএপ গ্ৰুপত গোটেই চাইনিজ এপ যিমান আছে 100টামান সেইকেইটা গোটেইকেইটা মই তাতে মেনশ্যন কৰি দিম